নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। ৰঙালী বিহু সকলোকে শুভেচ্ছা জনালোঁ। আজি বিহু বতৰ বুলিয়ে ময়ো লালমোহন বনাইছোঁ। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। খাবলৈ বহুত সোৱাদ হৈছিল লালমোহন। এতিয়া মই চেনি চিৰাপটো বনাই লওঁ। মই গেছতে চচপেনটো পাতি পানী দিছোঁ 4 বাতি। এতিয়া মই চেনি দিম 3 বাতি। চেনিখিনি দুটা কপানো পৰুৱা কেইটামান আহিলেও। এতিয়া মই ইয়াতে ইলাচি কেইটামান খুন্দি মেলি দিছোঁ। ইলাচি দিলে মানে সোৱাদটো ধুনীয়া হয়, গোন্ধটো। এয়া মোৰ চেনি চিৰাপটো হৈ গ'ল। এতিয়া মই গোলাপ জামুনৰ পেকেট এটা লৈছোঁ। এতিয়া মই গামলা এটাতে এইখিনি বাকি লৈছোঁ। এতিয়া মই গাখীৰ দি অলপ মঠি যাম। লালমোহনটো বনাবলৈ মঠাটো ওপৰতে কথা, যিমান মঠিব সিমানে কোমল হ'ব। এয়া মোৰ মঠাটো হৈ গ'ল। এতিয়া মই হাততে তেল অকণমান লগাই লালমোহন আকাৰৰ বনাই ল'ম। এয়া মোৰ লাডুটো হৈ গৈছে, অকণমানো ফাট হোৱা নাই। মই এতিয়া গামলাতে দি ল'ম এইটো। এইটো মই বেলেগ আকাৰৰ বনাইছোঁ। এইখিনি মই বনাই গৈছোঁ, লগালগ তেলত দি ফ্ৰাইও কৰি লৈছোঁ, নহ'লে থৈ দিলে মানে টান হৈ যায়। এতিয়া মই গেছতে কেৰাহীখন পাতি ৰিফাইন তেল দি লৈছোঁ। এইখিনি মিডিয়াম গৰম হোৱাৰ পিছত মই লালমোহনকেইটা দি দিছোঁ। চাওকচোন ইমান ধুনীয়া ফুলি গৈছে আৰু ওপৰলৈ উঠি গৈছে লালমোহনকেইটা। এইখিনি দুটা মই গেছটো কিন্তু একদম মিডিয়ামত থৈছোঁ, বেছি বহাই নাই দিয়া, নহ'লে বেছি বহাই দিলে মানে ফাটি যাব। এয়া অলপমান ৰঙা হৈছে, মই আৰু অকণমান ৰঙা কৰি ল'ম। এয়া ৰঙা হৈ গ'ল। মই এতিয়া এইখিনি লগালগ চেনি চিৰাপত দি ল'ম। এতিয়া মই এইটো অকণমান দীঘলীয়াকৈ বনাইছোঁ। এইখিনিও মই তেলত দি লৈছোঁ।
এতিয়া মই এনেদৰে গোটেইখিনি লালমোহন বনাই ল'ম বনাই লগালগ মই চেনি চিৰাপতে ঢালি দিওঁ মই সসপেনৰ পৰা লালমোহনখিনি বাটিটোত কাঢ়ি ললোঁ সসপেনত থকা চেনি চিৰাপখিনি মই ইয়াৰ ওপৰতে ঢালি দিছোঁ এতিয়া মই এইখিনি 2 ঘণ্টামান কাৰণে ঢাকি থৈ দিম মোৰ এই লালমোহনৰ ভিডিঅ'টো যদি ভাল পালে লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই